কাই সাপনা কি ধুনিয়া একদম চা বাগান সাপনা হ্যালো গাইস ওয়েলকাম ব্যাক টু মাই চ্যানেল আজি সবে আজি আমি ফুরবা যাইছো ধুনিয়াকে চান্দুবি বারিগাঁও ফুরবা যাইছো গাইস আজি গাইস ধুনিয়াকে ব্লগটো চাই থাকব মজাকে যাই আছো পাটনার আছে বামুণীগড় আছে রুখি যাই আছো লগ করিম সবকে লগ করি কিনে ধুনিয়াকে চাই থাকো আর ব্লগটো গাইছি এতিয়া বামুণীগড়পৰা ওলাই দিও আৰু সবে একেলগে ধুনিয়াকে এই পাটনারবিলাক এইবিলাক সবে আমি যাম ফুরবা যাম আজি ধুনিয়াকে চান্দুবি যাম বলে ভাবছো চান্দুবি বারিগাঁও বারিগাঁও ওয়াটারফল ধুনিয়াকে আমি সবে যাম যাই পিনে গাউতম বলে ভাবছো গাইছ ধুনিয়াকে চাই থাকো ভিডিওটো এতিয়া আমি কইমাৰি ডিপো পালোঁ এতিয়া অলপ ফিউলটো অলপমান ভৰাই কেনে লৈ যাওঁ ফিউল গাড়ী ষ্টাইল চেল ভৰা হৈ গ'ল এতিয়া আৰু ধুনীয়াকৈ ওলাই দিম আৰু এইটো ছয়গাঁও ৰাস্তাইদি আমি ধুনীয়াকৈ যাম সেইকাৰণে চাই থাকিম আৰু চাই থাকো ধুনীয়াকৈ অঁ গাঁও ধুব লাগিব তাতে ক'ত কাষত ছয়গাঁৱেদি যাম ইফালেদি উগুৰিদি ধুনীয়াকৈ তেল তেল ভৰা হৈ গ'ল ধুনীয়াকৈ এতিয়া ওলাই দিওঁ আৰু চাই চাই থাকক ধুনীয়াকৈ ভিতৰটো গাইছ এতিয়া আৰু ধুনীয়াকৈ ঔগুৰি ৰাস্তাটো দি সোমাই কেনে সিপান দি কলচি হৈ কেনে যাম আমি এই ৰাস্তা চাওঁ না রাস্তা সব না গাছ কি ধুনিয়া একদম মজা রাস্তা খাই খাই লাগছে জায়গাটো একদম ধুনিয়া রাস্তা কিন্তু সুপার বনাইছি গাছ একদম ধুনিয়া একো টেনশন নহাকে ধুনিয়াকে যাই থাকিব পাৰিব একো টেনশনে নাই রাস্তা একদম খাই খাই রাস্তা সব ফালে আৰু একদম ধুনীয়া আৰু চাহৰ বাগান চাহৰ খেতি ধুনীয়া একদম জেগাই জেগাই সব ফালে একদম ধুনীয়া এইটো ফালে আছে এইটো ফালেও আছে ধুনীয়া একদম চাহৰ বাগান একদম মজা আৰু জেগাবিলাক কি কবি আৰু একদম আহি কেনে একদম দিল ফুচকে একদম মজা লাগছে আৰু
ৰাস্তা কি ধুনীয়া ৰাস্তা, একদম শুকান নদী আৰু একদম ধুনীয়া লাগিছে। গৰমো একদম ধুনীয়া গৰম দি আছে আজি, একদম তামাম গৰম, তামাম ৰ'দ দি আছে গাইছ। গাই চাওক না কি ধুনীয়া ধুনীয়া জেগা, একদম কি সুন্দৰ জেগা, একদম মজা, একদম আহি কেনে কি ধুনীয়া লাগিছে, একদম কি ধুনীয়া জেগা, একদম ঠাণ্ডা ঠাণ্ডা বতাহ দি আছে গাইছ, একদম এই চাওক না গাইছ কি ডাঙৰ ডাঙৰ পথাৰ, একদম চবফালে ডাঙৰ ডাঙৰ পথাৰ পাহাৰ, কি ধুনীয়া একদম পৰিৱেশটো, একদম ধুনীয়া লাগিছে আহি কেনে, একদম আপোনালোকে আহিব কি ধুনীয়া জেগা, একদম আচৰিত লাগিছে। চানা চিনাৰী একদম কি ধুনীয়া, গাইজ ফাইনেলি বাৰীগাঁও আহি পালোঁ, এই ধুনীয়াকৈ যাই আছোঁ, চব লগবিলাকৰ লগত ধুনীয়াকৈ যাই আছোঁ। এই কি খাই আছা, চিপছ নেকি? ইয়াৰ ধুনীয়া, অলপ ধুনীয়াকৈ খোজকাঢ়ি যাই আছোঁ, এই চাই লওক, চবেই যাই আছোঁ আমি, যাই কেনে ধুনীয়াকৈ এতিয়া গাঁও থম আৰু, এইটোৱে চাই থাকিব বঢ়িয়াকৈ। এই পাছত আহি আছে এইটো আৰু, এইটো পাটনাৰ পূৰা চিপছ খাই খাই পূৰা সেই হৈ আছে, একদম ধুনীয়া। মাছ ওলাইছে নেকি তাতে? সেয়া গাইছ আহি পালোঁ আৰু, অলপ দূৰ আছে, এইয়া আহিলোঁ বাৰীগাঁও ৱাটাৰফল। এই হাই কৈ দিওঁ ইপানে, ফাইনালি গাইজ ৱাটাৰফল, এয়া চাই লওক ধুনীয়াকে। এয়া গাইজ চব এতিয়া আৰু ইয়াতে গাঁও ধুবাইছোঁ ধুনীয়াকে, গাঁও থম চবে, বেয়া গৰম লাগছি গাইছ। মজা গাইছ, একদম ঠাণ্ডা ঠাণ্ডা লাগি আছে বোধহয়, চবে আৰু এনজয় কৰি আছে আৰু ধুনীয়াকে। আপোনালোকে আহিব, আহি কেনে ধুনীয়া আৰু বহুতে ভাল লাগে জেগাখিনি, সেইটোৱে চবে আহিব, গৰমৰ বতৰ এনজয় কৰিব চবেও আহি কেনে। আৰু ময়ো গাঁও থম আৰু গাইছ, একদম গৰম লাগি গৈছে এতিয়া গাঁও থম, কি ঠাণ্ডা পানী গাইছে একদম। বাৰীগাঁৱৰ ৱাটাৰফল চাই লওক আপোনালোকে, চাই লওক কি ধুনীয়া, কি সুন্দৰ জেগা, একদম একদম গাঁও থৈ গাঁও থৈ কিবা হৈছে মানুহ, একদম
চাই লোক গাইজ, কি ধুনীয়া জেগা একদম গাইজ। ধুনীয়াকে গাঁঠি পিঠি ল'লো, এতিয়া আৰু ইয়াৰ পৰা ওলাই দিম আৰু। এই পুৰা ফটো মাৰাত লাগি আছে, এতিয়া আৰু যাম আৰু ইয়াৰ পৰা গাইজ। এতিয়া চবে আমি যাব ওলাইছোঁ, এতিয়া ইয়াৰ পৰা ওলাই দিওঁ আৰু। ধুনীয়াকে চাই থাকক ভিডিঅ'টো। এতিয়া চানডুবিত সোমাম একবাৰ, চানডুবিত সোমাই কেনে ধুনীয়াকৈ ওলাই দিম আৰু। গাইজ আমি চবে এতিয়া চানডুবি আহি পালোঁ, চানডুবিত কিবা কিবি অলপ চলপ ফটো চটো হ'ব নেকি। গাইজ আমি এতিয়া চানডুবিত আছোঁ। এই এই পাৰ্থ পাৰ্থ পুৰা চবে ওপৰত দিছে একদম, অলপ ফুল পাৰ্থ চবে ওপৰত, চব ওপৰত উঠি আছে, দূৰত দেখি নাপায়। আমাৰ ৰ'দ দি আছে এতিয়া, ভাল লাগছি না। এই গাইজ চাই লওক কি ধুনীয়া লাগিছে এই গছবোৰ, কি গ্ৰীণ গ্ৰীণ একদম ধুনীয়া। গাইজ চানডুবিৰ পৰা এতিয়া ওলাই দিওঁ আৰু, লগবিলাকে চবে গ'লে আগত হেৰি। গাইজ চাওক না কি ধুনীয়া একদম চাহ বাগান, চাওক না পুৰা সবফালে চাহ বাগান। গাইজ চবে একদম ফটো পুৰা ফটো উঠি আছে। এই কেমেৰামেন কাটিছানে পাৰ্থ কেমেৰামেন, ফাল্টু কেমেৰামেন দেখাম ফটো ভাল কৰিব পৰা নাই। গাইজ ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানে গাইজ, বাই বাই।